নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ স্বাগতম জনাই এটা নতুন ভিডিঅ' ষ্টাৰ্ট কৰিবলৈ ওলাইছোঁ। আজি আমি অসম বুৰঞ্জীৰ কোচ ৰাজবংশৰ বিষয়ে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। কোচ ৰাজবংশৰ বিষয়ে আলোচনা কৰিবলৈ আমি দুটা ভিডিঅ' বনাইছোঁ। প্ৰথমটো ভিডিঅ'ত আমি কোচ ৰাজবংশৰ প্ৰতিষ্ঠাৰ পৰা মহাৰাজ নৰনাৰায়ণৰ শাসনকাললৈকে আলোচনা কৰিম, আৰু দ্বিতীয় ভিডিঅ'টোত আমি মহাৰাজ নৰনাৰায়ণৰ পাছৰ যিসকল পৰৱৰ্তী ৰজা আছিল তেওঁলোকৰ পৰা কোচ ৰাজবংশৰ শেষৰ ৰজাজনৰ শাসন ব্যৱস্থালৈকে আলোচনা কৰিম। গতিকে আপোনালোকে অকণো স্কিপ নকৰিব, ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব। কোচ বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? হু এষ্টাব্লিছ দ্য কোচ ডাইনেষ্টি? বিশ্ব সিংহই 1515 খ্ৰীষ্টাব্দত কোচ ৰাজবংশ প্ৰতিষ্ঠা কৰিছিল। বিশ্ব সিংহৰ দেউতাকৰ নাম আছিল হাৰিয়া মণ্ডল। হাৰিয়া মণ্ডল কমতা ৰাজৰ খুণ্টাঘাট পৰগনাৰ চিকন গামত বাস কৰা 12 মেচ আৰু কোচ পৰিয়ালৰ মুৰব্বী আছিল। এই 12 পৰিয়ালৰ মুখিয়ালকেইজনৰ নাম আছিল ক্ৰমে পানবৰ, ফেডেলা, ফেটফেডো, বৰিহন, কঠীয়া, গুৱাবৰ, মেবা, বৈশাগু, জগাই, গুৰিকটা, যুগবৰ আৰু দখৰু। হাৰিয়া মণ্ডলে হাজু নামৰ এজন মেচ লোকৰ দুগৰাকী কন্যাক বিয়া কৰাইছিল, হিয়া আৰু জিৰা, আৰু এই জিৰাৰে পুত্ৰ হয় বিখু বা বিশ্বসিংহ। বিখু অতি সাহসী আৰু উদ্যোগী লোক আছিল। তেওঁ পুৰণি কমতাপুৰৰ সৰু সৰু ভূঞা পৰিয়ালবিলাকক পৰাস্ত কৰি সময়ত পূবে বৰ নদীৰ পৰা পশ্চিমে কৰটোৱা নদীলৈকে এই গোটেই অঞ্চলৰ অধিপতি হৈছিল। প্ৰায় 1515 খ্ৰীষ্টাব্দত বিখুৱে এই গোটেই অঞ্চলটোৰ লগ হৈ কোচ সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল। আৰু বিখুৱে নিজকে ৰজা বুলি ঘোষণা কৰাৰ পাছত যেতিয়া হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল আৰু তেতিয়াৰ পৰাই তেওঁৰ নামটো বিশ্বসিংহ নামে জনাজাত হৈ পৰিছিল। তেওঁ অতি ধাৰ্মিক লোক আছিল। তেওঁ শিৱ আৰু দুৰ্গা পূজা কৰিছিল। বৈষ্ণৱসকলক আৰু ব্ৰাহ্মণ পুৰোহিতক পণ্ডিত আদিক তেওঁ বহুতো দান দক্ষিণা দিছিল। আৰু তেওঁ কৌনচ, বাৰাণসী আদি ঠাইৰ পৰা বহুত ব্ৰাহ্মণক মাতি আনি নিজ ৰাজ্যত খাটপাম দি বহুৱাইছিল। তাৰ পাছত এটা প্ৰশ্ন হয় যে হু ৱাজ দ্য কণ্টেম্পৰৰী আহোম কিং এট দ্য টাইম অফ বিশ্বসিংহ? বিশ্বসিংহৰ সমসাময়িক আহোম ৰজাজনৰ নাম কি আছিল? উত্তৰটো হৈছে চুহুংমুং। আহোম বুৰঞ্জী মতে 1537 খ্ৰীষ্টাব্দত বিশ্বসিংহই চুহুংমুং ৰজাৰ ওচৰলৈ গৈ উপঢৌখন যচাৰ কথা সুন্দৰভাৱে লিখা আছে। তাৰ পাছত হোৱাট ইজ দ্য কেপিটেল অফ কোচ কিংডম? কোচ সাম্ৰাজ্যৰ ৰাজধানীখনৰ নাম কি আছিল? উত্তৰ হ'ব কোচবিহাৰ। হুৱেন বিশ্বসিংহ ডাইট? বিশ্বসিংহৰ কেতিয়া মৃত্যু হৈছিল? 1540 খ্ৰীষ্টাব্দত। তাৰ পাছত আহোঁ বিশ্বসিংহৰ পৰৱৰ্তী ৰজা নৰনাৰায়ণৰ কথালৈ। কুৱেশ্যন হয় হু ৱাজ দ্য গ্ৰেটেষ্ট কিং অফ কোচ কিংডম, হোৱাট ৱাজ হিজ অৰিজিনেল নেম? উত্তৰটো হ'ব নৰনাৰায়ণ। নৰনাৰায়ণেই হৈছে কোচ ৰাজবংশৰ আটাইতকৈ মহান ৰজা, আৰু তেওঁৰ অৰিজিনেল বা পুৰণি নামটো আছিল মল্লদেৱ। কোচ ৰজা বিশ্বসিংহৰ মৃত্যুৰ সময়ত তেওঁৰ দুটি ডাঙৰ ল'ৰা মল্লদেৱ আৰু শুক্লধ্বজ কাশীত পঢ়া শুনা কৰিছিল। গতিকে সেই সুযোগতে ভায়েক নৰসিংহই নিজকে ৰজা বুলি ঘোষণা কৰিছিল। তেতিয়া মল্লদেৱ আৰু শুক্লধ্বজে লৰালৰিকৈ কাশীৰ পৰা ঘূৰি আহিছিল। তেওঁলোক অহাৰ বাতৰি পাই নৰসিংহই ৰাজপাট এৰি পলাই গৈছিল, আৰু তেতিয়াই সহজতে মল্লদেৱে ৰাজপাটত উঠিছিল, আৰু সেই মল্লদেৱেই নৰনাৰায়ণৰ ৰূপ লৈ ৰাজসিংহাসন আৰোহণ কৰিছিল, আৰু তেওঁ ভায়েক চিলাৰাইক তেওঁৰ সেনাপতি আৰু যুৱৰাজ পাতিছিল। তাৰ পাছত কুৱেশ্যন হয় হু ৱাজ দ্য কণ্টেম্পৰৰী মোগল কিং এট দ্য টাইম অফ নৰনাৰায়ণ? যে নৰনাৰায়ণৰ সমসাময়িক মোগল ৰজাজনৰ নামটো কি আছিল? উত্তৰত হ'ব আকবৰ। তাৰ পাছত হু ড্ৰেষ্ট্ৰয়ড দ্য কামাখ্যা টেম্পল? কামাখ্যা মন্দিৰটো কোনে ধ্বংস কৰিছিল? কালাপাহাৰে, এ জেনেৰেল অফ সুলেইমান কাৰাণী। হু বিউল্ট দ্য কামাখ্যা টেম্পল? হু ৰিবিউল্ট দ্য কামাখ্যা টেম্পল? কোনে কামাখ্যা মন্দিৰটো পুনৰ নিৰ্মাণ কৰিছিল? উত্তৰটো হ'ব নৰনাৰায়ণে 1565 খ্ৰীষ্টাব্দত তেওঁ কামাখ্যা মন্দিৰটোৰ পুনৰ নিৰ্মাণ কৰিছিল। দ্য নেক্সট কুৱেশ্যন নাম্বাৰ 9, হু ৱাজ কল বিক্ৰমাদিত্য অফ কামৰূপ? কামৰূপৰ বিক্ৰমাদিত্য বুলি কাক কোৱা হয়?
উত্তৰটো হ'ব নৰনাৰায়ণ। তাৰপাছত আহিলে কুৱেশ্যন নাম্বাৰ 10, হুইচ আহোম কিং চাইন দ্য ট্ৰিটি অফ মাজুলি, যে মাজুলীৰ চুক্তিখন কোনজন আহোম ৰজাই ছিগনেচাৰ বা চিলমোহৰ মাৰিছিল। দ্য ট্ৰিটি অফ মাজুলি ৱাজ চাইন বিটুইন কোচ কিং নৰনাৰায়ণ এণ্ড আহোম কিং চুকাংফা ইন 1563। মাজুলীৰ চুক্তিখন কোচ ৰজা নৰনাৰায়ণ আৰু আহোম ৰজা চুকাংফাৰ মাজত 1563 খ্ৰীষ্টাব্দত হৈছিল। তাৰপাছত কুৱেশ্যন নাম্বাৰ 11, হু বিউল্ট গোহাঁই কমল আলী, গোহাঁই কমল আলীটো কোনে নিৰ্মাণ কৰিছিল। এই 380 মাইলৰ দূৰত্বৰ আলীটো 1546 খ্ৰীষ্টাব্দত গোহাঁই কমল নামৰ এজন লোকে কোচবিহাৰৰ পৰা নাৰায়ণপুৰলৈকে বনাইছিল আৰু তেওঁ কোচ ৰজা নৰনাৰায়ণৰ এজন সম্বন্ধীয় ভায়েক আছিল। তাৰ পাছৰ কুৱেশ্যনটো হৈছে হুৱেন চিলাৰাই ডাইড, চিলাৰাইৰ কেতিয়া মৃত্যু হৈছিল। 1577 খ্ৰীষ্টাব্দত স্মল পক্স বা বসন্তজনিত এটা ৰোগত তেওঁৰ মৃত্যু হৈছিল আৰু অসম চৰকাৰে 12 ফেব্ৰুৱাৰীৰ তাৰিখটো চিলাৰাই বীৰ চিলাৰাই দিৱস হিচাপে পালন কৰে বা আমি এইটো পালন কৰোঁ। আপোনালোকে আৰু এটা কথা মনত ৰাখিব, চিলাৰাই সৰুকালৰ নামটো আছিল শুক্লধ্বজ। হুৱেন নৰনাৰায়ণ ডাইড, নৰনাৰায়ণৰ কেতিয়া মৃত্যু হৈছিল। 1587 খ্ৰীষ্টাব্দত নৰনাৰায়ণৰ মৃত্যু হৈছিল আৰু নৰনাৰায়ণেই হৈছে অবিভক্ত যিখন কোচ সাম্ৰাজ্য তাৰ শেষৰজন ৰজা। চিলাৰাই মৃত্যুৰ পাছত নৰনাৰায়ণে কোচ সাম্ৰাজ্যখন একগোট কৰি ৰাখিবলৈ বহুতো চেষ্টা কৰিছিল, কিন্তু চিলাৰাই পুত্ৰ ৰঘুদেৱ আৰু নৰনাৰায়ণৰ পুত্ৰ লক্ষ্মীনাৰায়ণৰ মাজত কোনো কথাতে মিল নাছিল আৰু তেওঁলোকে নিজাকৈ সুকীয়া সুকীয়া ৰাজ্য প্ৰতিষ্ঠা কৰাত মনোনিৱেশ কৰিছিল আৰু এই কথাটোৱে নৰনাৰায়ণক বহুত দুখ দিছিল। আৰু এনেধৰণেৰেই 1587 খ্ৰীষ্টাব্দত নৰনাৰায়ণে ইহলীলা সম্বৰণ কৰিছিল। গতিকে আমি এই ভিডিঅ'টোত কোচ ৰাজ্যৰ প্ৰতিষ্ঠাৰ পৰা নৰনাৰায়ণৰ সময়লৈকে গোটেইখিনি কথা আলোচনা কৰিলোঁ। পৰৱৰ্তী ভিডিঅ'টোত আমি নৰনাৰায়ণৰ পৰৱৰ্তী যিসকল ৰজা আৰু তেওঁলোকৰ শাসন ব্যৱস্থা, তেওঁলোকৰ মুদ্ৰা, এই সকলোবিলাকৰ বিষয়ে আমি বিশদভাৱে আলোচনা কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো চাবলৈ নাপাহৰিব আৰু এইখিনিতে এটা আপোনালোকক অনুৰোধ, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি মোৰ উপস্থাপনখিনি আপোনালোকৰ গ্ৰহণযোগ্য হোৱা বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। গতিকে আজিলৈ ধন্যবাদ।